আজি আমি আলোচনা কৰিম মৌলিক সংখ্যা আৰু যৌগিক সংখ্যাৰ বিষয়ে। মৌলিক সংখ্যা আৰু যৌগিক সংখ্যাৰ বিষয়ে আলোচনা কৰিবলৈ আমি কেইটামান সংখ্যাক উদাহৰণ হিচাপে লওঁ। ধৰা হ'ল আমি লৈছোঁ 1, 2, 3, 4, 5, 6, 7, 8, আৰু 9। এতিয়া এই সংখ্যাকেইটাৰ উৎপাদকবোৰ আমি উলিয়াই চাওঁচোন। ৰবা, উৎপাদক মানে কি আছিল বাৰু? এটা সংখ্যাৰ উৎপাদক মানে হ'ল সেই সংখ্যাটোক হৰণ যোৱা সংখ্যাবোৰ। তোমাৰ যদি উৎপাদকৰ বিষয়ে অধিক জানিবলৈ মন গৈছে, তেন্তে উৎপাদকৰ বিষয়ে দীঘলীয়া আৰু বিস্তৃত আলোচনা থকা এটা ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত দি দিয়া হৈছে। লিংকটোত গৈ ভিডিঅ'টো চাই লোৱা আৰু উৎপাদকৰ বিষয়ে বিতংকৈ জানি লোৱা। মৌলিক সংখ্যা আৰু যৌগিক সংখ্যাৰ বিষয়ে বুজিবলৈ তুমি মাত্ৰ এইবুলি বুজি থ'লেই হ'ল যে উৎপাদক মানে হ'ল সেই সংখ্যাটোক হৰণ যোৱা সংখ্যাবোৰ। ঠিক আছে, তেনেহ'লে এতিয়া আমি একৰ উৎপাদকবোৰ কি হ'ব চাওঁ। একক কেৱল একেৰে হৰণ যায়, গতিকে একৰ উৎপাদক হ'ব এক। তাৰপিছত চাওঁ দুই উৎপাদকবোৰ। আমি জানো 2 × 2, গতিকে দুই কেৱল এক আৰু দুইৰেহে হৰণ যাব, গতিকে দুই উৎপাদকো হ'ব 1 আৰু 2। সেইদৰে তিনিৰ উৎপাদকবোৰ হ'ব 1 আৰু 3, কিয়নো 3 কেৱল 1 আৰু 3ৰেহে হৰণ যায়। তাৰপিছত 4ৰ উৎপাদকবোৰ হ'ব 1, 2 আৰু 4, কিয়নো 4 কেৱল 1, 2 আৰু 4ৰেহে হৰণ যায়। কিয়নো আমি জানো যে 1 × 4 = 4, 2 × 2 = 4, আৰু আমি বেলেগ ধৰণে 4ক পাব নোৱাৰোঁ। সেইদৰে 5ৰ উৎপাদকবোৰ হ'ব 1 আৰু 5, 6ৰ উৎপাদকবোৰ 1, 2, 3 আৰু 6, 7ৰ উৎপাদকবোৰ 1 আৰু 7, 8ৰ উৎপাদকবোৰ 1, 2, 4 আৰু 8, 9ৰ উৎপাদকবোৰ 1, 3 আৰু 9। এতিয়া এই সংখ্যাকেইটাৰ ভিতৰত কোনকেইটা সংখ্যাৰ উৎপাদক কেৱল 2টা বাৰু? এই সংখ্যাকেইটা হ'ল 2, 3, 5 আৰু 7, নহয়নে বাৰু? চোৱাচোন উৎপাদকবোৰ। এই এনেকুৱা সংখ্যাবোৰ যিবোৰৰ উৎপাদক মাত্ৰ 2টাহে, সেইবোৰকে কোৱা হয় মৌলিক সংখ্যা। গতিকে যিবোৰ সংখ্যাৰ উৎপাদক কেৱল মাত্ৰ 2টা, সেইবোৰেই হ'ব মৌলিক সংখ্যা। আমাৰ সংখ্যাকেইটাৰ ভিতৰত তেনেহ'লে 2, 3, 5 আৰু 7 হ'ব মৌলিক সংখ্যা। এতিয়া এই 2, 3, 5, 7ৰ উপৰি আৰু কিছুমান মৌলিক সংখ্যা আমি চাওঁচোন। তেনেকুৱা কিছুমান মৌলিক সংখ্যা হ'ব 11, 13, 17, 19, 23, 31, 37, 43, 41, 42, 43, 44, 45, 46, 49, 50, 61, 62, 63 ইত্যাদি। গতিকে মৌলিক সংখ্যা মানে আমি শিকিলোঁ যে সেইবোৰ সংখ্যা যিবোৰৰ উৎপাদক কেৱল মাত্ৰ 2টা, বা যিবোৰ সংখ্যাক মাত্ৰ 2টা সংখ্যাৰে হৰণ যায়। গতিকে আমি আৰু অকণমান বহলাই ক'ব পাৰোঁ যে মৌলিক সংখ্যা সেইবোৰ সংখ্যা যিবোৰৰ উৎপাদক কেৱল 2টা, আৰু সেই 2টা হ'ল 1 আৰু সংখ্যাটো নিজেই। এতিয়া যিবোৰৰ উৎপাদক 2টাতকৈ বেছি, মানে 3টা, 4টা, 5টা বা তাতকৈ বেছি হ'ব, সেইবোৰেই হ'ব যৌগিক সংখ্যা। আমাৰ সংখ্যাবিলাকৰ ভিতৰত কোনবিলাকৰ উৎপাদক 2টাতকৈ বেছি বাৰু? 6ৰ উৎপাদক 4টা, 8ৰ উৎপাদক 4টা, 9ৰ উৎপাদক 3টা, গতিকে এইবোৰৰ উৎপাদক 2টাতকৈ বেছি, গতিকে এইবোৰেই হ'ল যৌগিক সংখ্যা। এতিয়া ভাবি চোৱাচোন, 1টো বাৰু মৌলিক সংখ্যা হ'বনে যৌগিক সংখ্যা হ'ব? 1ৰ উৎপাদক মাত্ৰ 1টা, গতিকে ই মৌলিক সংখ্যাও নহয় যৌগিক সংখ্যাও নহয়। মৌলিক সংখ্যা হ'বলৈ হ'লে উৎপাদক হ'ব লাগিব 2টা, আৰু যৌগিক সংখ্যা হ'বলৈ হ'লে উৎপাদক হ'ব লাগিব 2টাতকৈ বেছি। গতিকে 1টোক মৌলিক সংখ্যা বুলিও ধৰা নহয়, যৌগিক সংখ্যা বুলিও ধৰা নহয়। আটাইতকৈ সৰু মৌলিক সংখ্যাটো কি হ'ব বাৰু? মৌলিক সংখ্যাবিলাক চোৱাচোন, আটাইতকৈ সৰু মৌলিক সংখ্যাটো হ'ব 2। এই প্ৰশ্নটো যেতিয়াই তেতিয়াই যিকোনো পৰীক্ষাতে সুধি থাকে, গতিকে মনত ৰাখি থ'লে ভৱিষ্যতে সুবিধা হ'ব।